এইটো সদায় এটা ৰাতিপুৱা আৰু ৰাতি ভাত খোৱাৰ আগত দেই। এইটো ৰাতিৰ এটা ভাত খোৱাৰ পিছত, এইটো সপ্তাহত এটা। মনত থাকিব নহয়? অঁ থাকিব, লিখি লওঁ নহ'লে। নালাগেও, মনত থাকিব। দেউতা, এইটো বুইছা মোৰ ল'ৰা, গুৱাহাটীত থাকে, আজিয়ে আহিছে। নমস্কাৰ। নমস্কাৰ। দেউতাই কৈছিল আপোনালোকৰ কথা। বাবা, তোমাৰ ফোনটো বাজি আছে। অঁ গৈছো, আপোনালোক বহক দেই। অঁ ঠিক আছে। বুইছা, দিনটোত কিজনী এশটামান ফোন আহেহে। অঁ, এই তোমাক কি কৈছিলোঁ মই, এইটো ৰাতি আৰু ৰাতিপুৱা। কিবা খবৰ পাইছা নেকি? নাই ছাৰ, কালিৰে পৰা কেইবাখনো নাৰ্ছিং হোমত খবৰ কৰিলোঁ, কিন্তু ক'তো নাই। সকলো নাৰ্ছিং হোমতে খবৰ কৰা হ'লনে? নাই, সকলোতে খবৰ কৰা নাই, মালিগাঁৱৰ ফালে দুখনমান আছে, কমলেছ গৈছে। মই বৰাক পঠিয়াইছো, এতিয়ালৈকে তেনেকুৱা একো খবৰ অহা নাই ছাৰ। হয় কওকচোন ছাৰ, ঋত্বিক বাৰু কেনেবাকৈ কোনোবাই? এতিয়া সেইবোৰ নাভাবিবচোন। নাভাবো বুলি ভাবিলেও মনলৈ সেইবোৰে আহি আছে ছাৰ। আপুনি চিন্তা নকৰিব, আমি তাইক বিচাৰি উলিয়ামেই। কিন্তু কেতিয়া পাম? ইফালে মাকৰ অৱস্থা দিনে দিনে বেয়া হৈ গৈ আছে। আপুনি তেওঁৰ ওপৰত অলপ চকু ৰাখক, আমি কম সময়ৰ ভিতৰতে তাইক বিচাৰি উলিয়াম। হ'ব ছাৰ। পাৰ্থই কোৱাৰ দৰে সঁচাকৈয়ে বাৰু তাইক কোনোবাই হত্যা কৰিলে নেকি? নহ'লেনো কলৈ যাব পাৰে? বুজিছা, গোটেই ঘৰখনৰ কাম কৰিব লাগে। একেবাৰে ঝাৰু দিয়াৰ পৰা আগফালৰ ফুলগছত পানী দিয়ালৈকে। আমাৰ ছাৰ আকৌ বৰ নিয়মত চলে নহয়। সময়মতে উঠা, সময়মতে খোজ কঢ়া, পেপাৰ পঢ়া, পুৱা 8 বজাত চাহকাপ লাগিব, আকৌ দুপৰীয়া 2 বজাত ভাত। তাতো আকৌ নিয়ম আছে, মাংস একেবাৰে নিষিদ্ধ, সপ্তাহত এদিনহে মাছ ৰান্ধিব পাৰি, বাকী কেইদিন সেউজীয়া পাচলি, তাকো বইল। প্ৰথম কেইদিনমান বৰ অশান্তি লাগিছিল, কিন্তু এতিয়া বেয়া নালাগে। মানুহৰ খাদ্যটোহে মেইন জানা, খাদ্যটো যদি ঠিক থাকে চব ঠিক থাকে। মোৰ এতিয়া গেছৰ প্ৰব্লেম নাই নহয়, লোৱা। অঁ কওক ছাৰ, জি এম চি এইচৰ মৰ্গত এগৰাকী ছোৱালীৰ মৃতদেহ পোৱা গৈছে। গৈ এবাৰ চাই অহা নাই কিয়? গৈছিলোঁ, কিন্তু এক্সিডেণ্টত ইমানে মুখখন ঠেকেচা খাইছে নহয়, ধৰিবকে নোৱাৰি। কাপোৰখিনি চাই হয়তো চিনাক্তকৰণ কৰিব লাগিব। কথা পাতিছিলে নেকি ডক্টৰৰ লগত? হয় ছাৰ, পাতিছিলোঁ, আজি 4 দিন হৈছে বোলে। এক্সিডেণ্টটো ক'ত হৈছে? লালমাটিত। আপুনি ভালকৈ খবৰ ৰাখকচোন। কেইজনীয়ে হ'লে হয় আৰু, তেতিয়াহে আমি অলপ শান্তি পাম। হয় দিয়ক, বলক। খবৰটো দিয়াৰ আগতে মই নিজে এবাৰ গৈ চাই অহাটো ভাল হ'ব নেকি? দেউতা, মই আহোঁ। আহোঁ মানে? ডেড বডি এটা ওলাইছে, হয়তো আমি বিচাৰি থকা ছোৱালীজনীৰে হ'ব। ইমাৰ্জেঞ্চি, যাবই লাগিব। কিন্তু তুমিতো ভাতেই খোৱা নাই। মই বাহিৰত কিবা এটা খাই লওঁ। অলপ দেৰিকে গ'লে নহয়নে? নহয় দেউতা, যাবই লাগিব। লোৱা, আৰু এফুটা খাই লোৱা। লোৱা লোৱা, ব'লা মাজনী ভিতৰলৈ, ব'লা। আহা। দেউতা, মই আহোঁ। লোৱা, আপোনালোক বহক দেই।
এতিয়া কি কৰো থানালৈকে গুচি যাওঁ নেকি দুখনমান থাকিলেই নহয় হে আগতে এইটোকে সলভ কৰি নচোন তাতে আজি আকৌ মোক কোৰ্টলৈ এপাক যাব লগা আছে কিয় কিবা কেছ আছে নি আজি ৰেডিপৰ লাষ্ট ডেট নহয় জানো পাহৰিলে চাগে আহমেদ ছাৰ আৰু কাবেৰী অলৰেডি গৈছেই ময়ো যাব লাগিব চাগে কি হ'বগৈ তাৰ সেইটো আৰু কোৰ্টেহে জানিব আচ্ছা অকণমান ৰ'ব মই দোকানখনৰ পৰা আহোঁ সকলো তথ্য আৰু প্ৰমাণ পত্ৰ চোৱাৰ পাছত আদালতে আজি এইটো সিদ্ধান্তত উপনীত হৈছে যে ৰিদীপ কলিতা নিৰ্দোষী ৰিমজিমৰ হত্যাকাণ্ডটোৰ লগত ৰিদীপ কোনো প্ৰকাৰে জড়িত নহয় সকলো তথ্য পাতি পৰীক্ষা কৰাৰ পাছত আদালতে আজি ৰিদীপক নিৰ্দোষী বুলি প্ৰমাণিত কৰিলে আৰু সসন্মানেৰে তেওঁক নিজৰ ঘৰলৈ যোৱাৰ অনুমতি প্ৰদান কৰিলে আজিৰ পৰা আপোনাৰ এটা নতুন জীৱন আৰম্ভ হ'ল এই নতুন জীৱনটোত এনেকুৱা কাম নকৰিব যাতে পুনৰ ইয়ালৈ আহিব লগা হয় আজিৰ পৰা মই ভাল মানুহ হ'ম আজিৰ পৰা মই এনেকুৱা একো কামেই নকৰোঁ তোমালোকে মোৰ পৰা কিবা কথা লুকুৱাই থোৱা নাইতো একো নাই লুকুৱা খুৰী ৰীতি চাগে সুস্থ অৱস্থাত নাই সেইকাৰণে কেনেকৈ নকবচোন খুৰী ৰীতিৰ একো হোৱা নাই তাই সুস্থ অৱস্থাতে আছে এইবোৰ মিছা কথা মিছা সান্তনা নিদিবা আৰু আপুনি কথা কথাখন নকৰিবচোন আমি আছো এয়া লওক কিবা এটা খাই লওক একেৰাহ কিয় খোৱাৰ কথা কৈ থাকা তুমি আপোনাৰ টেবলেট খাবলৈ আছে নহয় টেবলেটটোকে দিয়া টেবলেটটো খাবলৈ হ'লে আপুনি কিবা এটা খাব লাগিব ন ৰাতিপুৱা খাইছিলো নহয় খুৰী একো নোখোৱাকৈ আপুনি টেবলেট খাব নোৱাৰে খাওক ৰাতিপুৱা খাইছো তাৰ পাছত আপুনি একো খোৱাই নাই নহয় খাই লওক খুৰী খাওক নহ'লে আপুনি দুৰ্বল হৈ পৰিব খাই লওক খাওক খুৰী খাওক খুৰী খাওক খবৰ পোৱা নাই কিন্তু কিবা এটা বেলেগ কাৰণত মাতিছো বুলি কৈছে মই গৈ আহো তুমি গৈ পাই মোক ফোন কৰি কবা তেওঁ কিয় মাতিছে হব খুৰী মই খবৰ কৰিম আপুনি খাই ল'ব দেই খুৰী আহকচোন কিবা বেয়া খবৰ আছে নেকি একো বেয়া খবৰ নাই আপুনি খাই লওকচোন প্ৰথমে তাতে টেবলেট খাবলৈ আছে খাওকচোন কলিতা ছাৰ কালি ডেড বডিটোৰ ফটো পাইছিল নে হয় ছাৰ ইমিডিয়েট মোৰ মোবাইললৈ চেণ্ড কৰক ছাৰ পঠিয়ালো ছাৰ ছাৰ মাতিছিলে কওক অকণমান বহকচোন অকণমান ৰিলেক্স হ'লো হেৰি হেৰি এই ছোৱালীজনী কি কৰিছে চাওকচোন কি কৰিছে এই আহকচোন বেগেতে আকৌ কি হ'ল ছোৱালীজনী ¡Ja, ja, ja!
কক কিয় মাতিছিলে সকলো নার্সিং হোমতে খবর ললু তেনেকুৱা কোনো সোৱালী এডমিট হোৱা নাই কিন্তু আপুনি ৰৈ গল যে এটা ডেড বডিৰ খবৰ পাইছো কি কত আপুনি অধৈর্য নহবচোন নাই আপুনি কত পাইছে হেতু কক জিএমসি এছৰ মৰকত এক্সিডেন্ট কেছ বৰ বেয়াকৈ জখম হৈছে ৰব আপুনি কলৈ যায় মই এবাৰ নিজে চাই আহোঁগৈ আমাৰ হাতত ফটো আছে আপুনি চাই লওকচোন কেনেবাকৈ এইগৰাকী নেকি কাপোৰযোৰ চাওক নাই এয়া ৰীতি নহয় চিয়'ৰ নে চিয়'ৰ কাৰণ ৰীতিয়ে শাৰী নিপিন্ধে আৰু চুলিখিনিও এনেকুৱা নহয় কিজানি নাই নাই ছাৰ হবই নোৱাৰে এয়া ৰীতি হবই নোৱাৰে ছাৰ মন মাৰি থকা দেখি বাক ভিডিঅ' এটাকে লগাই দিলো ভালেই কৰিলি বৰ ভাল কৰিলি বৰ আগ্ৰহে চাই আছে তাই কথাটো শুনি প্ৰথমতে মই ভয়ে খাইছিলো এনেকুৱা কথা এটা শুনিলে ভয়টো লাগিবই কিন্তু মোৰ ভগৱানৰ ওপৰত বিশ্বাস আছে তেওঁ এনেকুৱা পৰিস্থিতিৰ মুখামুখি হবলৈ নিদিয়ে হলেও মাজে মাজে বৰ ভয় লাগে অ' চাওক ভগৱানৰ ওপৰত বিশ্বাস ৰাখক তেওঁৰ ওপৰত বিশ্বাস ৰাখিয়েতো ইমান দিনে ৰৈ আছো মই ভাবিছো কাইলৈ এজন মানুহক গৈ লগ ধৰি আহোঁ মই কোন মানুহ তেওঁ চোৱা চিতা কৰে এই মই এইবোৰ নামানো নহয় ময়ো বিশ্বাস নকৰিছিলোঁ কিন্তু বহুতে প্ৰমাণ পাইছে হেনো আমি ইমানবোৰ কৰিছোঁ যেতিয়া তেওঁক এবাৰ চোৱাই অহাত কিহৰ আপত্তি ঘৰ ক'ত হাজাৰ ফালে মই একজেক্টলি ঘৰটো নাজানো মোৰ লগৰজনক সুধিব লাগিব ঠিক আছে গৈছোঁ তেনেহ'লে তাইৰ মনটো আজি অকণ ভাল যেন লাগিছে এই ডাক্তৰে কৈছিল বুইছা তাইক মাজে মাজে উলিয়াই নি থাকিব লাগিব সদায় সদায় যাবলৈ ভাল নালাগে নহয় এই সদায় তালৈকে যাব লাগে বুলি কি কথা আছে নহ'লেনো ক'লৈ যাম এই পাৰ্ক চাৰ্ক ক'ৰবালৈ উলিয়াই নিব লাগিব মোৰ এতিয়া পাৰ্কলৈ যোৱা বয়স আছে হৌৰা তুমি নালাগে এ মাইনুক ক'বা তাই অকণমান উলিয়াই নিব হ'ব এতিয়া শুৱক নে বাৰ নাৰায়ণ কৃষ্ণ প্ৰভু আহা তোমাক কিমানবাৰ ক'ব লাগে যে এইকেইদিন মোৰ লগত অফিচৰ কথা নাপাতিবা জি আছে হাজৰিকাৰ লগত কথা পাতি লোৱা কোৱা পাৰ্থদা মই তেখেতক লগ কৰি এয়া আহি আছো ইমান সোনকালে ৰাতিপুৱা 5 বজাতে ওলাই গৈছিলো মই কি ক'লে শৰাই এখন দিব কৈছে মানে মন্দিৰত শৰাই এখন দিবলৈ কৈছে আৰু চাগে কিবা কিবি দান কৰিব কৈছে নহয় মই জানো নহয় এইবোৰ মানুহৰ কথা আৰে আগতে আপুনি কথাটো শুনিতো লওক তেওঁ আৰু বিশেষ একো কোৱা নাই মাত্ৰ শৰাই এখন দিবলৈহে কৈছে আহোঁতে মই গণেশ মন্দিৰত শৰাই এখন দিয়ে আহিলোঁ 2 দিনৰ ভিতৰতে কিবা এটা খবৰ পাম হেনো মই আপোনাক খবৰটো দিবলৈহে ফোন কৰিলোঁ ৰাখিছোঁ এতিয়া দিয়ক পল অনুপল চাই আছেনে মই ৰীতি আমাৰ কাহিনীৰ অন্তত বাৰু কি হ'ব মোক বিচাৰি পাবনে এই সকলোবোৰ আপোনালোকে জানিবলৈ পাব আমাৰ অন্তিমটি খণ্ডত কিন্তু আজি নহয় কাইলৈ অৰ্থাৎ দেওবাৰে সন্ধিয়া 6:30 বজাত কেৱল ৰেঙনি চেনেলত চাবলৈ নাপাহৰিব ধন্যবাদ